যেতিয়া কোনোবা এগৰাকী ৱাইফে আদালতৰ হাজবেণ্ডৰ এগেইনষ্টে মেইনটেনেন্স বিচাৰি পেলাই কেছ কৰে, অৰ্থাৎ তেওঁ ক'ব বিচাৰে যে তেওঁৰ হাজবেণ্ডে তেওঁক ইচ্ছাকৃতভাৱে নেগলেক্ট কৰিছে বা তেওঁলোকক ভৰণ পোষণৰ পৰা বঞ্চিত কৰিছে, তেতিয়া সাধাৰণতে আমি দেখা পাওঁ ৱাইফে কয় যে তেওঁৰ কোনো ইনকাম চ'ৰ্চ নাই বা কোনো আয় উপাৰ্জন নাই, কিন্তু হাজবেণ্ডৰ যথেষ্টখিনি আছে। তেওঁ সম্পূৰ্ণ আৰ্থিকভাৱে এজন সবল ব্যক্তি আৰু তেওঁ আমাক উইলফুলি নেগলেক্ট কৰি আছে বুলি পেলাই যেতিয়া আদালতত কয়, আদালতে 2020 চনলৈকে আমি দেখা পাইছিলোঁ যে দুয়োপক্ষৰ কথা শুনি এটা আনুমানিক পৰ্যায়ত উপনীত হৈ মেইনটেনেন্স গ্ৰাণ্ট কৰিছিলে ৱাইফ বা তেওঁৰ চিলড্ৰেনক। কিন্তু 2020 চনত এই গোটেই বিষয়বোৰ লৈ সুপ্ৰিম কোৰ্টৰ মজিয়াত এটা গোচৰ হৈছিল আৰু সেই গোচৰটোত সুপ্ৰিম কোৰ্টে চালিজাৰি চাই পেলাই এটা কথাত উপনীত হৈছে যে আচলতে এই মেইনটেনেন্সৰ গোচৰবোৰত সাধাৰণতে দেখা যায় যে হাজবেণ্ডেই হওক বা ৱাইফেই হওক বহু সময়ত বহু ক্ষেত্ৰত মিছাৰ আশ্ৰয় লয়। তেওঁলোকে ফলছ ষ্টেটমেণ্ট, ফল প্লিডিংছ দি পেলাই কোৰ্টক মিছলিড কৰি হয় টকা আদায়ৰ চেষ্টা কৰে বা আৰ্থিক লাভালাভৰ চেষ্টা কৰে, অথবা হাজবেণ্ডে সেই ক্ষেত্ৰত ক'ব বিচাৰে যে তেওঁৰ কোনো ইনকাম চ'ৰ্চ নাই। এই গোটেই বিষয়টো যেতিয়া সুপ্ৰিম কোৰ্টৰ মজিয়াত গ'ল, সুপ্ৰিম কোৰ্টে কিছু ডাইৰেকশ্যন ইছ্যু কৰিলে আৰু আজিৰ দিনত সেই ডাইৰেকশ্যনবোৰ সমগ্ৰ আমাৰ ভাৰতবৰ্ষত প্ৰযোজ্য আৰু সেই গোটেই কথাখিনি আমি আজি আলোচনা কৰিম। আগৰ দৰে এতিয়া কিন্তু মেইনটেনেন্স গোচৰ কৰাৰ ক্ষেত্ৰত কিছু সাৱধানতা ল'বলগীয়া হৈছে আৰু বহু ক্ষেত্ৰত বহু সময়ত বহু কথা আগৰ পৰা জানি বুজিহে প্লিডিংছত সংলগ্ন কৰিবলগীয়া হয়, অৰ্থাৎ তেওঁৰ গোচৰত বা তেওঁৰ কেছৰ যিটো আৰ্জি সেয়া ৱাইফেই হওক বা তেওঁৰ কণ্টেষ্টিং হাজবেণ্ডেই হওক মূৰত ৰাখি পেলাইহে আগবঢ়াৰ এটা পৰ্যায় সুপ্ৰিম কোৰ্টে সৃষ্টি কৰি দিছে। আজি আমি আমাৰ এই ভিডিঅ'টোত সমগ্ৰ সেই জাজমেণ্টটোৰ বিষয়ে আলোচনা কৰিম আৰু আজিৰ এই ভিডিঅ'টো সেইকাৰণেই আপোনালোকৰ যথেষ্ট প্ৰয়োজনীয় ভিডিঅ' আৰু মই আপোনালোকক অনুৰোধ কৰিম যে আৰম্ভণিৰ পৰা শেষলৈকে সম্পূৰ্ণ ভিডিঅ'টো চাব। এই নতুন সংশোধিত আইন আপোনাৰ জনাটো অত্যন্ত প্ৰয়োজনীয়। আহক আজিৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। মই বিশেষকৰ এডভোকেট গুৱাহাটী হাইকোৰ্ট আৰু আপোনালোকে চাই আছে লগুৰু আছাম, অসমৰ একমাত্ৰ বিনামূলীয়া ডিজিটেল লিগেল এডভাইজাৰ। 2020 চনত সুপ্ৰিম কোৰ্টে ৰাজনিশ ভাৰ্চেছ নেহা এণ্ড আদাৰ্ছ নামৰ এটা গোচৰত এই মেইনটেনেন্সৰ সমগ্ৰ বিষয়টো লৈ আলোচনা কৰি এটা পৰ্যায়ত নিশ্চিত হৈছে যে আচলতে হাজবেণ্ডেই হওক বা ৱাইফেই হওক যেতিয়া মেইনটেনেন্সৰ প্ৰসংগটো আহে, সাধাৰণতে দেখা যায় যে ৱাইফৰ যদিও আৰ্থিক প্ৰয়োজনীয়ত বহু সময়ত নাথাকে, কিন্তু হাজবেণ্ডক হেৰাছমেণ্ট কৰাৰ কাৰণে মিছা মেইনটেনেন্স গোচৰ কৰে যে মোৰ কোনো ইনকাম চ'ৰ্চ নাই ইত্যাদি ইত্যাদি। তেওঁ যদি চৰকাৰী চাকৰিয়াল নহয় বা তেওঁ যদি ক'ৰবাত ব্যৱসায় কৰে, সেই গোটেই কথাবোৰ তেওঁ কনচিল কৰি পেলাই লুকুৱাই পেলাই আদালতৰ সন্মুখত হাজবেণ্ডৰ এগেইনষ্টে মেইনটেনেন্স বিচাৰে। তেনেকৈ হাজবেণ্ডেও তেওঁৰ যদি কিবা চৰকাৰী চাকৰি নাথাকে বা তেওঁৰ কিবা ব্যৱসায় থাকে বা কিবা অন্য ইনকাম চ'ৰ্চ থাকে, তেওঁ সেইবোৰৰ কথা উল্লেখ নকৰি সাধাৰণতে আমি দেখা পাইছিলোঁ যে হাজবেণ্ডে কয় মোৰ কোনো ইনকাম চ'ৰ্চ নাই, মই কেনেকৈ মোৰ ৱাইফ বা বাচ্চাক মেইনটেনেন্স দিম। তাৰ উপৰিও আমি দেখা পাইছিলোঁ যে যিহেতু এগৰাকী ৱাইফে হিন্দু মেৰেজ এক্ট হওক বা Section 125 Cr.P.C হওক বা অফিচিয়েল মেৰেজ এক্ট হওক বা ডমেষ্টিক ভাইলেন্স এক্ট হওক, এই আটাইকেইটাৰ আণ্ডাৰত মেইনটেনেন্স কেছ যিহেতু একে সময়তে ফাইল কৰিব পাৰে, ফাইল কৰি পেলাই আটাইকেইটাৰ পৰাই মেইনটেনেন্স আদায়ৰ চেষ্টা কৰিছিলে হাজবেণ্ডৰ পৰা, হাজবেণ্ডক এটা হেৰাছমেণ্ট কৰাৰ কাৰণে। কিন্তু সুপ্ৰিম কোৰ্টে এই ক্ষেত্ৰত এটা ষ্ট্ৰীমলাইন কৰি দিলে এই জাজমেণ্টটোত ৰাজনিশ ভাৰ্চেছ নেহা এণ্ড আদাৰ্ছৰ যিটো জাজমেণ্ট 2020 চনৰ মই আজি আলোচনা কৰিবলৈ ওলাইছোঁ। সেই জাজমেণ্টটোত সুপ্ৰিম কোৰ্টে স্পেচিফিকেলি কৈছে যে নহয়, সেই ক্ষেত্ৰত ৱাইফে স্পেচিফিকেলি তেখেতৰ কেছত ক'ব লাগিব যে কোনটো কোৰ্টৰ পৰা তেওঁ কিমান টকা মেইনটেনেন্স ইতিমধ্যে পাই আছে আৰু সেই টকাৰে তেওঁ যে চলিব নোৱাৰে, তেওঁৰ আৰু অধিক মেইনটেনেন্সৰ প্ৰয়োজন হৈছে, সেই কথাখিনি ক'ব লাগিব। আৰু তাৰ ওপৰতে কোৰ্টে এটা ৰেচিঅ' লে ডাউন কৰিব। ছাপ'জ হিন্দু মেৰেজ এক্টৰ আণ্ডাৰত তেওঁ মেইনটেনেন্স পাই আছে 5,000 টকা, ডমেষ্টিক ভাইলেন্স এক্টৰ আণ্ডাৰত পাই আছে 3,000 টকা আৰু তেওঁ 125ত এতিয়া বিচাৰিছে 20,000 টকা। সেই ক্ষেত্ৰত সেই 5,000 আৰু 8,000 টকা যে তেওঁ অলৰেডি পাই আছে, সেইখিনি বাদ দি পেলাইহে কোৰ্টে ডিচাইড কৰিব যে বাকী টকা তেওঁৰ প্ৰয়োজন আছে নে নাই বা হাজবেণ্ডে তেখেতক দিব পৰা অৱস্থাত আছে নে। এই গোটেই কথাখিনি সুপ্ৰিম কোৰ্টে কৈছে যে সকলো ট্ৰায়েল কোৰ্টে এই গোটেই বিষয়বস্তুবোৰ চালিজাৰি চাই, ফেমিলি কোৰ্টেই হওক বা ডিষ্ট্ৰিক্ট কোৰ্টেই হওক বা চিজেম কোৰ্টেই হওক, য'তেই নহওক, য'তেই মেইনটেনেন্স কেছ নহওক লাগিলে, কোৰ্টে গোটেই বস্তুখিনি সম্পূৰ্ণভাৱে চালিজাৰি চাব লাগিব ক'ত কি হৈছে নহৈছে, ক'ৰ পৰা তেওঁ মেইনটেনেন্স পাইছে নাপাইছে। আৰু সেইকাৰণে সুপ্ৰিম কোৰ্টে কৈছে যে ৱাইফে যেতিয়া মেইনটেনেন্স বিচাৰিব, মেইনটেনেন্স বিচৰাৰ সময়ত তেওঁৰ পিটিশ্যনত স্পেচিফিকেলি ক'ব লাগিব যে তেওঁ যদি বেলেগ কোনোবা কোৰ্টৰ পৰা মেইনটেনেন্স পাইছে, তেন্তে কোনটো কোৰ্টৰ পৰা তেওঁ মেইনটেনেন্স পাইছে, কিমান টকা মেইনটেনেন্স পাইছে, স্পেচিফিকেলি ক্লিয়াৰলি তেওঁ ক'ব লাগিব। সেইটো বাধ্যতামূলক কৰি দিছে সুপ্ৰিম কোৰ্টে এই 2020 চনৰ জাজমেণ্টটোত।
তাৰ পিছত সুপ্ৰিম কোৰ্টে যেটো অতি প্ৰয়োজনীয় আৰু অতি সুন্দৰ এটা ডাইৰেকশন অল ওভাৰ ইণ্ডিয়াৰ আমাৰ সমগ্ৰ ভাৰতবৰ্ষৰ কোৰ্টসমূহক ডাইৰেকশনস ইস্যু কৰি প্লাই কৈছে যে হাজবেণ্ডেই হওক আৰু ৱাইফে যেতিয়া মেইনটেনেন্স কেছ ফাইল কৰিব তেতিয়া সেই মেইনটেনেন্স কেছৰ যিখন পিটিশন হ'ব সেই পিটিশনৰ লগতে তেওঁৰ এছেটছ এণ্ড লাইবিলিটিজৰ ওপৰত এটা ডিক্লেৰেশ্যন দিব লাগিব অন এফিডেভিট অৰ্থাৎ এখন এফিডেভিট যোগে ৱাইফে তেওঁৰ পিটিশনখনৰ সৈতে তেওঁৰ কি সা সম্পত্তি আছে নে আছে তেওঁ কিমান টকা আৰ্ন কৰে তেওঁৰ গোটেই কথাখিনি এখন শপতনামা অৰ্থাৎ এখন এফিডেভিটত তেওঁ উল্লেখ কৰিব লাগিব আৰু তেনেদৰে হাজবেণ্ডে যেতিয়া নোটিছ পাব নোটিছ পোৱাৰ 4 সপ্তাহৰ ভিতৰত তেওঁৰ যিখন লিখিত ৰিপ্লাই অৰ্থাৎ ৰিটেন ষ্টেটমেণ্ট দিব সেই ৰিটেন ষ্টেটমেণ্টৰ সৈতে তেখেতেও এখন এফিডেভিট যোগে স্পেচিফিকেলি ক'ব লাগিব যে তেওঁৰ এছেটছ এণ্ড লাইবিলিটিজ কিমান আছে তেওঁৰ টকা পইচা বেংক বেলেন্স তেওঁৰ স্থাৱৰ অস্থাৱৰ সম্পত্তি ক'ত কি আছে না আছে গোটেই ডিটেইলছখিনি দিব লাগিব আৰু তাৰ কাৰণে সুপ্ৰিম কোৰ্টে স্পেচিফিকেলি এই এফিডেভিটৰ ফৰ্মেটো সংলগ্ন কৰি দিছে জাজমেণ্টৰ সৈতে আৰু এইটো গোটেই ভাৰতবৰ্ষৰ যিমান কোৰ্ট আছে সকলোলৈ পঠিয়াই দিয়াৰ এটা ডাইৰেকশনস এই জাজমেণ্টটোত দিছে আৰু এই এফিডেভিট যোগে গোটেই এছেটছ এণ্ড লাইবিলিটিজৰ ডিক্লেৰেশ্যনটো দিয়াৰ একমাত্ৰ উদ্দেশ্য হৈছে যে যাতে কোনো পাৰ্টিয়ে বা কোনোবা ব্যক্তিয়ে বা কোনোবা মহিলাই মিছা কথা আদালতত কৈ পেলাই আদালতক বিপথে পৰিচালিত কৰিব নোৱাৰে অৰ্থাৎ মেইনটেনেন্স ক্লেইমৰ ক্ষেত্ৰত যাতে কোনো পাৰ্টিয়ে সেই হাজবেণ্ডেই হওক বা ৱাইফেই হওক তেওঁলোকে যাতে মিছা একো ক'ব নোৱাৰে সেই কাৰণেহে এই এফিডেভিটৰ ব্যৱস্থাটো কৰা হৈছে আৰু এটা কথা স্পেচিফিক কৰি দিছে যে এই এফিডেভিটত কোৱা কথা যদি কেনেবাকে মিছা প্ৰমাণিত হয় তেন্তে তেওঁ অফেন্স অফ পাৰজুৰি যেটো আমাৰ ইণ্ডিয়ান পেনেল কোডত আছে সেই হিচাপে তেওঁ আইনত দণ্ডনীয় হ'ব অৰ্থাৎ তেওঁ শপতনামা ভংগ কৰা বুলি পেলাই মিছা কথা কোৰ্টক কৈ পেলাই বিপথে পৰিচালনা কৰাৰ কাৰণে তেওঁ আইনত দণ্ডনীয় হ'ব তাৰ কাৰণে যেটো ইণ্ডিয়ান পেনেল কোডত পানিশমেন্টৰ কথা আছে সেইটো হ'ব পাৰে গতিকে এটা কথা এই 2020 চনৰ সুপ্ৰিম কোৰ্টৰ জাজমেণ্টৰ পৰা আমি নিশ্চিত হ'ব পাৰিলো যে হাজবেণ্ডেই হওক বা ৱাইফেই হওক যেতিয়া মেইনটেনেন্স কেছ এটা কৰে বা মেইনটেনেন্স কেছ এটা বিৰোধিতা কৰি পেলাই ডিফেন্স হিচাপে থিয় হয় তেতিয়া কিন্তু এতিয়া আৰু আগৰ দৰে সিমান সহজ হৈ থকা নাই যে হাজবেণ্ডে ক'ব মোৰ কোনো ইনকাম নাই আৰু ৱাইফে ক'ব মোৰো কোনো ইনকাম নাই মই মেইনটেনেন্স পাবলৈ যোগ্য আৰু হাজবেণ্ডে ক'ব মই মেইনটেনেন্স দিবলৈ মোৰ কোনো ক্ষমতা নাই সেইটো এতিয়া আৰু সম্ভৱ নহয় কাৰণ এফিডেভিট যোগে আপুনি আপোনাৰ সকলো স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ বিষয়ে উল্লেখ কৰিব লাগিব আপোনাৰ গোচৰত আৰু যদি আপুনি মিছা কিবা বক্তব্য দিয়ে তেন্তে কিন্তু আপুনি আইনত দণ্ডনীয় হ'ব গতিকে এতিয়াৰ পৰা অতি সাৱধানতাৰে মেইনটেনেন্স কেছ কৰক বা মেইনটেনেন্স কেছত আপুনি বিৰোধী পক্ষ হিচাপে আদালতত আপোনাৰ ডিফেন্স দাখিল কৰক সেই সময়ত সদায় সাৱধানতা অৱলম্বন কৰিব অন্যথা আপোনালোকে যথেষ্টখিনি বিপদৰ সন্মুখীন হ'ব পাৰে আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকৰ যথেষ্ট উপকাৰত আহিব আৰু যদি ভাল লাগে তেন্তে আমাক লাইক এটা দি পেলাই উদগনি যোগাব লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে আনেও পায় কাৰণ আইন জনাটো আপোনালোকৰ দায়িত্ব আৰু কৰ্তব্য আমাৰ এই লগুৰু আছাম চেনেলটো এটা সম্পূৰ্ণ বিনামূলীয়া আইন সেৱাৰ বাবে উৎসৰ্গিত চেনেল মই আগতো কৈছো গতিকে এই চেনেলত যদি আপুনি নতুন হয় তেন্তে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব যাতে আপোনালোকে আগন্তুক ভিডিঅ'বোৰ নিয়মিতভাৱে পায় আমি সদায় বিচাৰো যে আপোনালোকৰ যিকোনো আইনৰ সমস্যা আমাৰ সৈতে যোগাযোগ কৰি এটা সমাধানৰ পথ বাছি লওক আমি আপোনালোকক সম্পূৰ্ণ বিনামূলীয়াভাৱে আইনৰ টিপছসমূহ দি যোৱাৰ চেষ্টা কৰিম ভিডিঅ' যোগে লগতে আপোনালোকৰ যিকোনো আইনৰ সমস্যা থাকিলে আমাক ফোন যোগে বা যিকোনো আমাৰ যোগাযোগৰ মাধ্যম মই মোৰ ডেছক্ৰিপশ্যন বক্সত উল্লেখ কৰি দিছো যোগাযোগ কৰিব আমি আপোনালোকক আইনৰ সাহায্য দিয়াৰ বাবে চেষ্টা কৰিম যি কি নহওক আগন্তুক ভিডিঅ'ত আকৌ লগ পাম নমস্কাৰ